নির্বাচনী প্রচারৰ মাজতে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার মহানুভবতা বাঙ্গালুরত পঠাই বন মেরুত ট্রান্সপ্লান্ট করে দিম একেবারে লগে লগে ভাল হয়ে যাব মই খরচ করে দিম আপনাদের টেনশনে নলব অহা কালি ফোন নম্বরটো দিছে না দিছো স্যার দিছো দিছো এটি কনমানিয়ে সুস্থ হওয়ার আশ্বাস পালে মুখ্যমন্ত্রীর পৰা দিশহারা পিতৃ মাতৃয়ে পুনৰ ঘূৰাই পালে হেৰাই যোৱাৰ আশা মুখ্যমন্ত্ৰীগৰাকীয়ে দিয়া আশ্বাসৰ চৌব্বিছ ঘণ্টা নহওঁতে দেহাটো কুটুমক এম্বুলেঞ্চেৰে লৈ অহা হ'ল গুৱাহাটীলৈ লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ বাবে মুখ্যমন্ত্ৰীগৰাকী কালিয়েই উপস্থিত হৈছিল মাজুলীত প্ৰবল বৰষুণকো নেওচি মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিবলৈ কুলাত ৰোগাকান্ত কণমানিটোক লৈ উপস্থিত হৈছিলহি এগৰাকী অসহায় মাতৃ সাত বছৰীয়া দেহাটো কুটুম কৰ্কট ৰোগত আক্ৰান্ত মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি নিজৰ দুৰ্দশাৰ কথা বিৱৰি ক'লে দেহাটো কুটুমৰ মাতৃয়ে আৰু লগে লগে মুখ্যমন্ত্ৰীগৰাকীয়ে মাতৃগৰাকীক আশ্বাস দিলে দেহাটো কুটুমৰ চিকিৎসা কৰোৱা হ'ব বাংগালুৰুলৈ নি বন মেৰুত ট্ৰান্সপ্লাণ্ট কৰোৱা হ'ব দেহাটো কুটুমৰ সুস্থ হৈ উঠিব সাত বছৰীয়া কণমানিজনী বাংগালুৰুত পঠাই বন মেৰুত ট্ৰান্সপ্লাণ্ট কৰি দিম একেবাৰে লগে লগে ভাল হৈ যাব মই খৰচ কৰি দিম আপোনালোকে টেনশ্যনে নলব অহা কালি ফোন নম্বৰটো দিছে না দিছো স্যার দিছো দিছো নির্বাচনী প্রচারৰ ব্যস্ততাৰ মাজতে মুখ্যমন্ত্ৰীগৰাকীয়ে এগৰাকী মাতৃক দিয়া এই আশ্বাসে তেওঁৰ জীৱনৰ গতিয়েই সলাই পেলালে বন মেৰু ট্ৰান্সপ্লাণ্টৰ বাবে যি বিশ লক্ষাধিক টকা ব্যয় হ'ব সেয়াও বহন কৰাৰ প্ৰতিশ্ৰুতি দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীক লগ পালে আপুনি বাংগালুৰত আৰু ছাৰে এই জীৱনটো এই মাইনাজনীৰ গোটেই জীৱনটোৰ ছাৰৰ হাততে আছে ছাৰে সকলো কৰি দিম বুলি কৈছে ইয়াতকৈ আৰু একো নালাগে এইটো ভগৱান ভগৱান স্বৰূপ ভাল লাগিলে বহুত ভাল লাগিছে আমাৰো স্থানীয় মানুহ হিচাপে বহুত ভাল লাগিছে আৰু এইটো বাপেক হিচাপে চকু পানী ওলাই গৈছে তেওঁ ইমান ভাল লাগিছে মাটি বাৰী বিক্ৰী কৰি শেষ কৰিলে এতিয়া সেই একো নাই শেষ আস্থা আছিলে ছাৰৰ ওপৰত এতিয়া ছাৰে আশ্বাস দিছে ইয়াতকৈ আৰু নালাগে আৰু আৰু আজি চৌব্বিছ ঘণ্টা নহওঁতেই এয়া মাজুলীৰ দেহাটো কুটুমৰ চেলেক গাঁৱত উপস্থিত হ'লহি 108 এম্বুলেঞ্চ উদ্দেশ্য দেহাটো কুটুমক লৈ গুৱাহাটীলৈ যাত্ৰা এই মুহূৰ্তত এই পৰিয়ালটোৰ বাসগৃহৰ যিটো মই দেখুৱাইছোঁ এটা দুৰ্গম অঞ্চল ইয়ালৈ 108 এম্বুলেঞ্চ নাহে চৌব্বিছ ঘণ্টা পাৰ নহওঁতেই চৌব্বিছ ঘণ্টাৰ ভিতৰত মুখ্যমন্ত্ৰীগৰাকীৰ এই তেওঁৰ যি আশ্বাস দিছিলে তেওঁ আশ্বাসক বিশ্বাসত পৰিণত কৰি এই মুহূৰ্তত পৰিয়ালটো যাবলৈ ওলাইছে মাতৃয়ে কান্দিছে মই দেখুৱাইছোঁ মাতৃৰ চকুলো টুকিছে মাতৃয়ে কণমানি কন্যাৰ চিকিৎসাৰ বাবে মাটি ভেটি সকলো বিক্ৰী কৰি শেষ হ'ল তেওঁলোকৰ শেষ ভৰসা আছিল মুখ্যমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীয়ে আজি তেওঁলোকৰ সেই আশা পূৰণ কৰিলে এই কণমানিজনীক এই মুহূৰ্তত এয়া লৈ যোৱা হ'ব বাংগালুৰুলৈ দেহাটো কুটুমক এম্বুলেঞ্চত বহুৱাই এম্বুলেঞ্চত লৈ পিতৃ মাতৃ লৈ এই মুহূৰ্তত তেওঁলোক যাবলৈ ওলাইছে গুৱাহাটী জি এম চি এইচত চিকিৎসাৰ পাছত সাত বছৰীয়া দেহাটো কুটুমক বন মেৰু ট্ৰান্সপ্লাণ্টৰ বাবে লৈ যোৱা হ'ব বাংগালুৰুলৈ আৰু আন বহু শিশুৰ দৰেই মুখ্যমন্ত্ৰীৰ সহায়ৰ বাবে দেহাটো কুটুমো নিশ্চয় ঘূৰি আহিব হাঁহিমুখে অসমলৈ মুখ্যমন্ত্ৰীৰ এই মহানুভৱতাক সকলোৱে কৰিলে প্ৰশংসা হিয়া উজাৰি সকলোৱে দিলে আশীৰ্বাদ ইমান ব্যস্ততাৰ মাজতো আজি এই নিৰ্বাচনৰ বতৰত তেওঁ এই কণমানি ছোৱালীজনীৰ কাৰণেও যে সময় এটা উলিয়াই তেওঁ চিন্তা কৰিব পাৰিছে ইয়াতকৈ আৰু কি ভাবিব পাৰিম ইয়াতকৈ ধন্যবাদ মই জনাইছোঁ তেখেতক আপোনালোকৰ চেনেলৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আৰু দীৰ্ঘায়ু হওক সুস্বাস্থ্য হৈ থাকক তেখেতে জনগণৰ কাৰণে কাম কৰা আৰু সুযোগ সুবিধা দিয়ক ভগৱানে সেইখিনি ক্ষমতা তেওঁক দিয়ক কেমেৰা পাৰ্চন পুলকৰ সৈতে মাজুলীৰ পৰা ৰঞ্জন বৰা নিউজ লাইভ